ইসলাম ধর্ম ত্যাগ করে হিন্দু ধর্ম গ্রহণ ইসলাম ধর্মাবলম্বী যুবতীর ঐতিহাসিক নারখঙ্কর মন্দিরত হোমর জুই সাক্ষী করে সব নমারা হয় এই দৃশ্য শোণিতপুর জেলার জামুগুড়ি হাটর নিকটবর্তী ঐতিহাসিক শৈবপীঠ নারখঙ্কর দেওয়ালয়ের দেওয়ালয়খনৰ প্ৰাংগণত এইদৰে হোমৰ জুই সাক্ষী কৰি এইগৰাকী ইছলাম ধৰ্মাৱলম্বী যুৱতী তেজপুৰ বাৰিকা চুবুৰীৰ স্বপ্নমৰা বেগমে হিন্দু সনাতনী ধৰ্মলৈ নিজকে ধৰ্মান্তৰণ কৰে আজিৰ পৰা এইগৰাকী যুৱতীৰ নাম স্বপ্নমৰা বেগমৰ সলনি হৈ পৰিল স্বপ্নম কাশ্যপ মাজুলীৰ দক্ষিণপাট গৃহস্থমী সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীৰ উপস্থিতিত হিন্দু ধৰ্ম গ্ৰহণ এইগৰাকী ইছলাম ধৰ্মাৱলম্বী যুৱতীৰ পূৰ্ব আজিৰ পৰা এইগৰাকী যুৱতীৰ নাম স্বপ্নম আৰা বেগমৰ সলনি হৈ পৰিল স্বপ্নম কাশ্যপ মাজুলীৰ দক্ষিণপাট গৃহস্থমী সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীৰ উপস্থিতিত হিন্দু ধৰ্ম গ্ৰহণ এইগৰাকী ইছলাম ধৰ্মাৱলম্বী যুৱতীৰ পূৰ্বৰ পৰাই সনাতন হিন্দু সংস্কৃতিৰ প্ৰতি আকৰ্ষিত হোৱা এইগৰাকী যুৱতীয়ে হিন্দু সনাতনী ধৰ্ম গ্ৰহণৰ বাবে ইতিমধ্যেই বিশ্ব হিন্দু মহাসংঘৰ ওচৰত লিখিত আবেদন জনাইছিল বাবেই আজি ঐতিহাসিক এই শৈৱপীঠত সম্পূৰ্ণ হিন্দু সনাতনী ধৰ্মৰ পৰম্পৰাৰে বৈদিক মন্ত্ৰোচ্চাৰণৰ মাজত হোমৰ অগ্নিক সাক্ষী কৰি হিন্দু ধৰ্মলৈ ৰূপান্তৰিত হয় এইগৰাকী যুৱতী ইতিমধ্যে হিন্দু ধৰ্মলৈ ৰূপান্তৰিত হোৱাৰ পূৰ্বে নিজ পৰিয়ালৰ পৰা কোনো ধৰণৰ বাধা বিঘিনিৰ সন্মুখীন হোৱা নাই বুলিও উল্লেখ কৰি ধৰ্মান্তৰিত হৈ বৰ্তমান যথেষ্ট সুখী অনুভৱ কৰা বুলি মন্তব্য কৰে এইগৰাকী স্বপ্নমে আনহাতে মাজুলীৰ দক্ষিণপাট গৃহস্বামী সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীয়ে স্বইচ্ছাৰে ইছলাম ধৰ্ম ত্যাগ কৰি হিন্দু সনাতনী ধৰ্ম গ্ৰহণ কৰাৰ বাবে যুৱতীগৰাকীক শৰণ দি হিন্দু ধৰ্মৰ ৰীতি নীতি পালনৰ উপযোগী কৰি তোলাৰ বিষয়ে উল্লেখ কৰি হিন্দু সনাতনী ধৰ্মই কেতিয়াও কোনো লোকক জোৰ জবৰদস্তি ধৰ্মান্তৰণ নকৰে বুলিও ব্যক্ত কৰে হিন্দু যুৱ ছাত্ৰ পৰিষদৰ সভাপতি বলেন বৈশ্যও এয়া বিশ্বৰ সবাতোকৈ প্ৰাচীন হিন্দু সনাতনী ধৰ্মৰ সৰ্ববৃহৎ আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ স্বপ্নমৰা বেগমে হিন্দু ধৰ্ম গ্ৰহণ কৰা কাৰ্যক আদৰণীয় জনায় ইফালে ইছলাম ধৰ্ম ত্যাগ কৰি সনাতনী হিন্দু ধৰ্ম গ্ৰহণ কৰা স্বপ্নমক হিন্দু ধৰ্মৰ এইগৰাকী যুৱক প্ৰাণজিৎ মহন্তই নিজৰ জ্যেষ্ঠ ভগ্নী হিচাপে গ্ৰহণ কৰি অনাগত সময়ত তেখেতৰ লগত ভাতৃৰ দৰে থাকি সকলো কাম কাজত সহায় সহযোগ কৰাৰ প্ৰতিশ্ৰুতিও প্ৰদান কৰে তেখেতে ধৰক নিজৰ হেৰিটো সলনি কৰিছে আজিহে কিন্তু তেখেতৰ লগত মোৰ ধৰক বাইদেউক মই বাইদেউ বুলি মানে মানি লোৱা বহুত বছৰেই হ'ল তেখেতে মোক ধৰক সৰুৰ পৰা পোৱাই নিচিনা গতিকে মই আগৰ পৰাইও তেখেতক বাইদেউ বুলিয়ে মানোঁ এতিয়াও মানি আছোঁ আগলৈকো মানি যাম গতিকে সেই মানে সংক্ৰান্ততে মই আগবাঢ়ি আহি মোৰ মানে আজি মানে লিগেলি মোৰ বাইদেউ হিচাপে মই নিজৰ ধৰ্মলৈ তেখেত নিজে যেতিয়া ৰূপান্তৰ হৈছে গতিকে মই বিৰাটেই সুখী তেওঁৰ ভণ্টি মানে তেখেত ভাতৃ হিচাপে তেওঁক গ্ৰহণ কৰিছে আৰু ভৱিষ্যতলৈ কিবা কাৰণে বিবাহ কাৰ্য সম্পন্ন কৰিবলগীয়া হ'লেও তেখেতে ভাতৃৰ সহায় সহযোগিতা লাভ কৰিব আৰু সেইধৰণে কন্যাদানো হয়তো তেখেতেই কৰিবগৈলগীয়া হ'ব পাৰে মোৰ নাম আছিল বুলিয়ে কৈছোঁ মোৰ নাম আছিল স্বপ্নম আৰা বেগম আজি মই সনাতন ধৰ্মত দীক্ষিত হৈ মোৰ নাম সলনি কৰি স্বপ্নম কাশ্যপ হিচাপে পৰিচিত হ'ম কেনেধৰণে আকৰ্ষিত হৈছে আচলতে আচলতে ক'বলৈ গ'লে মই সৰুৰ পৰা সনাতন ধৰ্মৰ প্ৰতি আকৰ্ষিত আছিলোঁ আৰু সনাতন ধৰ্ম হৈছে বিশ্বৰ আটাইতকৈ প্ৰাচীন ধৰ্ম বিশ্বৰ যিকোনো সনাতন ধৰ্মই হৈছে একমাত্ৰ ধৰ্ম যি ধৰ্মৰ সৃষ্টিকৰ্তা কোনো নাই বাকী সকলো ধৰ্মৰে একোজন হন ধৰ্ম প্ৰচাৰকৰ সৃষ্টিকৰ্তা থাকে যিটো সনাতন ধৰ্মৰ অতি প্ৰাচীন সেইটো কাৰণে মই যিখিনি আগৰ পৰাই সৰুৰ পৰা মই আকৰ্ষিত আছিলোঁ মোৰ এটা ভক্তিভাৱ আগৰ পৰাই আছিলে আৰু মোৰ হয়তো লোৱা দেৰি হ'ল দীক্ষাটো কিন্তু হয়তো মই এতিয়া সদশেষত মই ভাবিছোঁ যে মই আহি হিন্দু ধৰ্ম দীক্ষিত হ'ম আজি নাগশংকৰ মন্দিৰটো বাছি লৈছোঁ হয় নাগশংকৰ মন্দিৰ বাছি লৈছোঁ নাগশংকৰ মন্দিৰটো সঁচাকৈয়ে ভাল পাওঁ বহুত পুৰণা মন্দিৰ ঐতিহ্যমণ্ডিত মন্দিৰ ইয়াত মই আগতেও বহুবাৰ আহিছোঁ আৰু এই পৰিৱেশটো মই ভাল পাওঁ আপুনি আপোনাৰ পৰিয়ালৰ পৰা কিবা সনাতন ধৰ্মলৈ আকৃষ্ট হোৱাৰ কাৰণে আজি ধৰ্ম গ্ৰহণ কৰিলে আপুনি কিবা অসুবিধা পাইছিল নেকি কোনোবাই কিবা নাই নাই পোৱা নাই মই মোৰ ঘৰত মা আছে দাদা আছে মই তেওঁলোকক কৈছোঁ কওঁতেও তেওঁলোকৰ কোনো আপত্তি নাই কাৰণ মোৰ স্বইচ্ছাৰে মই ল'ব বিচাৰিছোঁ তেওঁলোকে কোনো ধৰণৰ আপত্তি কৰা নাই এগৰাকী ভাতৃ পাইছোঁ আপোনাৰ আগতে হিন্দু তেওঁ হিন্দু আছিলে আপুনি বেলেগ ধৰ্ম আছিলে কিন্তু আজি একে ধৰ্মৰে হৈছে আছে দুইজন হয় আৰু ইতিমধ্যে আপোনাৰ পিছৰ পৰ্যায়ত তেখেতে সকলো ক্ষেত্ৰতে তেওঁ থাকিম বুলি থাকিব বুলি জানিব পাৰিছোঁ আপোনাৰ কেনেকুৱা অনুভৱ হৈছে আজি তেওঁতো ভাতৃ মোৰ আগৰ পৰাই আছিলে আৰু তেওঁ থাকিবও গতিকে তেওঁৰ ভাল লাগিছে
ভাল লাগিছে, এটা কাৰণতে ভাল লাগিছে, এতিয়া তেওঁ যিহেতু তেওঁ মই এটা বেলেগ ধৰ্মত আছিলোঁ, এতিয়া বিভিন্ন ধৰ্মীয় কাৰ্যকাৰ্যতো মই তেওঁলোকৰ লগত থাকিব পাৰিম, সেইটো কাৰণে মোৰ নিশ্চয় ভাল লাগিছে। বিশ্বৰ সবাতোতকৈ প্ৰাচীন সৰ্ববৃহৎ সংস্কৃতি সনাতন হিন্দু সংস্কৃতিৰ দৰ্শন উপলব্ধি কৰি ইছলাম ধৰ্ম ত্যাগ কৰি স্বপ্নায়ৰা বেগমে স্বপ্নম কাশ্যপ হোৱাৰ আজি এই পবিত্ৰখনত আমি সমগ্ৰ অসমৰ ৰাইজক সম্বোধন কৰিবলৈ পাই অত্যন্ত সুখী হৈছোঁ। লগতে আমি এই কথাটো ক'বলৈ বিচাৰিছোঁ যে এই অনুষ্ঠানটিৰ জৰিয়তে আমি সমগ্ৰ অসমবাসী ৰাইজলৈকে এই আবেদন জনাইছোঁ যে বিশ্বৰ ভিতৰত সবতকৈ প্ৰাচীন সৰ্ববৃহৎ এই আদৰ্শৰ প্ৰতি সকলোকে আকৰ্ষিত হ'বলৈ আৰু এই আদৰ্শক আঁকোৱালি ল'বৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ আৰু আমি আদৰি ল'বৰ কাৰণে প্ৰস্তুত হৈ আছোঁ।